এখন জঙ্গলত এটা পুখুৰী আছিল য'ত বহুত মাছ আৰু কেকুৰা থাকিছিল আৰু কাষতে আছিল এটা দুষ্ট বগলী যিয়ে সিহঁতক খাই পেলায় লাহে লাহে মাছ আৰু কেকুৰাৰ সংখ্যা কমি গৈ আছিল কিন্তু আজিৰ পৰিৱেশটো অলপ বেলেগ আছিল কি হ'ল বগলী ককাইদেউ আজি ইমান মন মাৰি আছা আজি নোখোৱা নেকি আমাক পোৱা না বগলী কি হ'ল তোমাক মই শুনিছো বোলে এই জংঘলখন শেষ কৰি পেলাব তেতিয়া এই পুখুৰীটোও নাথাকে আৰু এই গছবিলাকো নাথাকে আৰু তোমালোক সকলোবোৰ মৰি থাকিবা মোৰ কি আছে মই উৰি উৰি বেলেগ এখন জংঘললৈ গুচি যাওঁ কিন্তু তোমালোকৰ কাৰণেহে মোৰ খুব দুখ লাগিছে বগলীৰ কথা শুনি সকলোবিলাক চিন্তিত হৈ পৰিল আৰু ভাবিবলৈ ধৰিলে যে আমি ইয়াৰ পৰা বাহিৰলৈ কেনেকৈ যাম তাৰ মাজৰ পৰা এটা মাছে বগলীটোক ক'লে অ বগলী তুমি আমাকো লগত লৈ যাব পাৰিবানে তোমাৰ কাৰণেতো ভালেই হ'ব ন তুমি আমাক তালৈ নিও খাব পাৰিবা মাছবোৰে ভাবিলে এবাৰ বগলীটোৱে যদি সিহঁতক বেলেগ পুখুৰীত এৰি দিয়ে তাৰ পিছৰখিনি দেখা যাব কিন্তু মই তোমালোক সকলোকে একেলগে লৈ যাব নোৱাৰো তোমালোক সকলো একেলগে মোৰ ঠোঁটত নজৰিবা একো নহয় দিয়া আমাক এজন এজনকে লৈ যোৱা অ যেতিয়ালৈকে তুমি এজনক তাত থৈ আহিবা তেতিয়ালৈকে আমি ইয়াতে ৰৈ থাকিম ঠিক আছে সেইটো কৰিলেই ভাল হ'ব এটাকতো মই ঠোঁটেৰে কামুৰি আৰামত লৈ যাব পাৰিম বগলীটো সুখী হ'ল কাৰণ যিবোৰ মাছ তাৰ পৰা পলাই ফুৰিছিল আৰু ধৰিব নোৱাৰাৰ কাৰণে হাঁহিছিল আজি নিজেই মোৰ লগত যাবলৈ ওলাইছে আজিহে পাবি তহঁতে মছলাটো সদায় মোৰ ভোক লাগি থকাৰ সময়ত তহঁতে মোৰ পৰা পলাই পলাই মোক কিমান কষ্ট দিছিলি এতিয়া তহঁতে মোৰ সহায় বিচাৰিছ বুৰ্বক মাছ বগলীয়ে তেতিয়া সিহঁতক বেলেগ পুখুৰীত থবলৈ মান্তি হৈ গ'ল সি প্ৰথম মাছটোক নিজৰ ঠোঁটৰ মাজত ললে আৰু উৰি গ'ল অলপ দূৰ গৈ সি প্ৰকাণ্ড শিল এটাৰ ওপৰত ৰ'লগৈ বগলী ইয়াত দেখোন একো পুখুৰীয়ে নাই বগলীটোৱে মাছটোক খাই পেলালে আৰু উৰি গৈ পুখুৰীটো পালেগৈ দ্বিতীয়টো মাছ নিবলৈ তাকো উঠাই সি সেই শিলটো ওপৰলৈকে লৈ গ'ল আমি তোমাক বহুত বিশ্বাস কৰিছিলো তুমি বহুত বেয়া বগলীটোৱে দ্বিতীয় মাছটোও খাই পেলালে এনেকৈয়ে বেলেগ পুখুৰীলৈ নিয়া চেলুৰে বগলীটোৱে এটা এটাকৈ আটাইকেইটা মাছ খাই পেলালে এইবাৰ কেঁকুৰাৰ পাল পৰিলে কেঁকুৰাটোক তাৰ ডিঙিত উঠাই উৰি গৈ থাকোঁতে কেঁকুৰাটোৱে তলত পৰি থকা মাছৰ কাঁইটবিলাক দেখিলে কেঁকুৰাৰ সন্দেহ হ'ল আৰু সি তাক সুধিলে বগলী আমি ক'ত গৈ আছো কচোন ক'তা মই দেখোন পুখুৰী দেখাই নাই এয়া দেখোন শুকান পথাৰহে তইতো বৰ বুদ্ধিও ওলালি কেঁকুৰা কিন্তু এই টেঙৰ আমি কোনো কাম নাখাটিব এইবিলাক তই আগতেই ভাবিব লাগিছিল এতিয়াতো মাছবিলাকৰ দৰে তোকো মই খাই পেলাম বহুত ভাল লাগিব কিন্তু কেঁকুৰাও কম নাছিল বগলীৰ এই চক্ৰান্তত তাৰ বহুত খং উঠিল সি বগলীৰ ডিঙিটো জোৰ কৰি ধৰিলে আৰু চেপি দিলে দুষ্ট বগলী মোৰ লগৰ মাছখিনি তই খাই পেলালি মই তোক সোধাই নেৰো আজিৰ পৰা তই কোনো ধৰণৰ মাছকে খাব নোৱাৰিবি কেঁকুৰা তাৰ ডিঙিটো চেপি আছিল বগলীটো উৰিব নোৱাৰি তলত সৰি পৰিলে আৰু বগলীটোৰ লগতে কেঁকুৰাটো মৰি গ'ল এইদৰে বগলীটোক মাৰিবলৈ গৈ কেঁকুৰাটোৱে নিজৰ প্ৰাণো দি দিলে যাতে বগলীটোৱে আৰু মাছ আৰু কেঁকুৰা খাব নোৱাৰে সেইকাৰণেতো কোৱা হয় আমি সকলো কাম ভাবি চিন্তি কৰিব লাগে আৰু লোকৰ কথা শুনিব নালাগে ললিত নামৰ এজন প্ৰখ্যাত ভাস্কৰ্য শিল্পী আছিল তেওঁ নিজৰ শিল্পৰ মহাৰথী আছিল তেওঁৰ মূৰ্তিবোৰ দূৰ দূৰলৈকে বিখ্যাত আছিল আৰু বহুত মানুহে তেওঁৰ মূৰ্তিবোৰ বহুত মূল্য দি কিনিছিল এদিন যেতিয়া ললিতে নিজৰ মূৰ্তি বনোৱাত ব্যস্ত আছিল তেতিয়াই ৰজা চন্দ্ৰ সিং তালৈ আহিল আৰু তেওঁক চাবলৈ ধৰিলে ললিতে যেতিয়া ৰজাক দেখিলে প্ৰণাম মহাৰাজ খুব সুন্দৰ ললিত তোমাৰ যিমান প্ৰশংসা কৰা যায় সিমানে কম হ'ব তোমাৰ কামত মই আনন্দিত তুমি এই শতিকাৰৰ আটাইতকৈ শ্ৰেষ্ঠ শিল্পী ধন্যবাদ মহাৰাজ
রজা চন্দ্র সিং তারপরা গুছি গল আর তেতিয়া ললিতে ভাবিবলে ধরিল বাহ মই সচাকৈয়ে এই শতিকার শ্রেষ্ঠ শিল্পকর্মী। এদিনাখনের কথা, ললিতে মূর্তি বনাই আছিল তেতিয়াই মালিক আপনার বন্ধু রাঘব আহিছে। মোর বন্ধু? সিটো এজন দুখিয়া গোয়াল হয় আর মইতো এজন মহান শিল্পকর্মী, মোর বন্ধু কেনেদরে হব পারে? যা তাক কই দে, মই এতিয়া ঘরত নাই। ঠিক আছে। ললিতর অহংকার বাহি গৈছিল। পিছদিনাখন প্রণাম ললিত ককাই। প্রণাম। এও বাবা সিদ্ধেশ্বর, রজা চন্দ্র সিংর গুরু। মহারাজে বিচারিছে যে আপনি এখেতর একটা মূর্তি বনাওক। নিশ্চয়, আহক বাবা, আপনি ইয়াতেই বহক। তোমার মূর্তিবিলাক তো জীবন্ত হয়ে উঠে বোপাই, মইতো মাত্র হাতর রেখাহে চাব পারো। তেন্তে মোর হাতখনো চাওকসুন আর ককসুন, মান সন্মান আর ধন সম্পত্তির বাহিরে আর কি পাম মই জীবনত, কি হব মোর ভবিষ্যৎ? সর্বনাশ, এইয়া তোমার কি লিখা আছে? কি হল বাবা? তুমি দেখুন আর 40 দিন হে জিয়াই থাকিবা, আর শুনা, 40 নম্বরের দিনা যমরাজ আহি মাজনিখা তোমাক সরগলৈ লৈ যাব। কি সচাকৈ মাত্র 40 দিন? ললিত নিরাশ হয়ে পড়িল। তেওঁ সেই চকীখনতে বহি দিলে যত তেওঁ পাত্রবোৰক বহিবলৈ দিছিল, আর হঠাৎ সেই সময়তে তেওঁ কিবা এটা ভাবিলে। মই এটা কাম করো, মই নিজরেই মূর্তি বনাও। আর তারপর ললিতে নিজর নিচিনা হুবহু 6টা মূর্তি বনালে। বাহ ললিত, তুমি তো মহান হয়, এতিয়া তো মোক যমরাজেও চিনি নাপাব, মই তো যমরাজর চকুর পরাও হারি যাম। 40 নম্বর দিনা ললিতে গোটেই মূর্তিবোৰৰ মাজত শুই পড়িল। আৰু মাজ ৰাতি মই মৰিলো, মই মৰিলো, আহি পালো মহাৰাজ ললিতৰ ঘৰত। এতিয়া সোনকালে নামক, কিমানবাৰ কৈছো যে ওজনটো কমাওক, কিন্তু আপুনি কোনো গুৰুত্বই নিদিয়ে, খালি খাই থাকে। মই যম, উৎপন্দালি নকৰিবি, মই তোৰ মালিক, তই নহয়। এয়া কি, ইয়াত দেখোন 7জন মৃৎশিল্পী আছে, এতিয়া মই কাক লগত লৈ যাম? মহারাজ থাকিব দিয়ক, আৰু বলক, এই শিল্পীজনক পাছতে লৈ যাম, বলক মহারাজ, পরগলে যাওঁগে বলক। যমরাজে মহুতুৰ কথা ধ্যান নিদিলে। আৰু অতি উত্তম ভাস্কর্য শিল্পী, তোমাৰ সৃষ্টিটো অতুলনীয়, তুমি হুবহু তোমার নিচিনাকৈ 6টা মূর্তিটো বনালা, উত্তম। কিন্তু তুমিও মূর্তি তৈয়ার করতে একটা ভুল করিলা। ভুল? অসম্ভব, মোর দ্বারা তো ভুল হবই নোৱাৰে। এইটোৱেই তুমি ভুল করিলা, ইমান অহংকার যে তুমি সৃষ্টি করা মূর্তিত তুমি ভুলটো মানিয়ে নোলোৱা। মূর্খ, যদি তই মোক উত্তর নিদিলিহেঁতেন, তেতিয়াহলে মই তোক কেতিয়াও চিনিবই নোৱাৰিলোহেঁতেন। এতিয়া বল মোৰ লগত। যমরাজ সাবধানে, আপুনি ইমান কঠোর হয়, তাতে আকৌ এটা উঠাই দি যে আপুনি মোৰ কঁকাল ভাঙিহে এৰিব যেন পাইছো। মনে মনে থাক, যম হয় মই। ভাস্কর্য শিল্পী ললিতর অহংকারেই তেওঁ প্রাণ ললে। যদি তেওঁ নিজে বনোৱা মূর্তিবোৰ লৈ ইমান অহংকার নকৰিলহেঁতেন, তেতিয়া হয়তো তেওঁ জীবিত থাকিলহেঁতেন। যদি আপোনালোকে চাই ভাল পাইছে, তেনেহলে এই চ্যানেলটো শেয়ার আৰু সাবস্ক্রাইব কৰক আমাৰ চ্যানেল কোকো টিভি।